আজি আমি নেলছন মেণ্ডেলাৰ MCQ বিলাক আলোচনা কৰোঁ এইবিলাক MCQ পাঠৰ বহুত ভিতৰত সোমাই একচুৱেলি কৰা হৈছে গতিকে কাইণ্ডলি আপোনালোকে সহায় দিব এটা চাবা ফাৰ্ষ্ট কোৱেশ্চনটো হোৱাট ৰিয়েলাইজেশ্যন ডিড নেলছন মেণ্ডেলা হেভ ৰিগাৰ্ডিং হিজ বয়হুড ফ্ৰীডম তোমালোকে কুৱেশ্যনটো বুজি পাইছা বয়হুড ফ্ৰীডমৰ সন্দৰ্ভত নেলছন মেণ্ডেলাৰ কি ৰিয়েলাইজেশ্যন হৈছিলে এনচাৰটো অপশ্যনকেইটা তোমালোকে পঢ়ি ল'বা ডাইৰেক্ট মই এনচাৰটো কৈছোঁ হি ৰিয়েলাইজড ইট ৱাজ জাষ্ট এন ইলিউজন মানে কি কৈছিলে এজ নেলছন মেণ্ডেলা গ্ৰিউ আপ যিমানে তেতিয়া ডাঙৰ হৈ আহিছিলে মেণ্ডেলা হি ডিছকাভাৰ্ড তেওঁ গম পালে যে ডেট হিজ বয়হুড ফ্ৰীডম ৱাজ মিয়াৰলি এন ইলিউজন তেওঁৰ যিটো ল'ৰা জীৱনৰ ফ্ৰীডম আছিলে স্বাধীনতা আছিলে এইটো এটা জাষ্ট ইলিউজন আছিলে মানে কি এটা মৰিচিকাৰ নিচিনা ঘটনা আছিলে তেওঁ ফ্ৰীডম পোৱা যেন অনুভৱ কৰি আছিলে কিন্তু একচুৱেলি ফ্ৰীডম সেইটো নাছিলে আৰু কৈছে ডেট হিজ ট্ৰু ফ্ৰীডম হেড অলৰেডি বিন টেকেন এৱে ফ্ৰম হিম আৰু কি বুজি পাইছিলে তেওঁ কি ৰিয়েলাইজেশ্যন হৈছিলে যে তেওঁৰ যিটো আচল ফ্ৰীডম স্বাধীনতা সেইটো অলৰেডি তেওঁৰ পৰা লৈ লোৱা হৈছিলে মানে তেওঁলোকক পৰাধীন কৰা হৈছিলে বুজি পাইছা MCQ2 এইটো কৈছে where did historic inauguration ceremony take place এই যে ঐতিহাসিক ইনগুৰেশ্যন চেৰেমনিটো উৎসৱটো এইটো ক'ত উদযাপন কৰা হৈছিলে সুধিছে অপশ্যনকেইটা পঢ়ি ল'বা এনচাৰটো হৈছে দি ইউনিয়ন বিল্ডিংছ এম্ফি থিয়েটাৰ ইন প্ৰিটৰিয়াত থকা যিটো ইউনিয়ন বিল্ডিং এম্ফি থিয়েটাৰ আছে তাত কি কৰা হৈছে এই চেৰেমনিটো উদযাপন কৰা হৈছিলে দি swearing in ceremony for South Africa's first democratic non-racial government was held in the sandstone amphitheater formed by the Union buildings in Pretoria. বুজি পাইছা? Next question. Who was sworn in as the first deputy president of South Africa? South Africaৰ প্ৰথমজন ডেপুটি প্ৰেছিডেণ্ট হিচাপত কাক নিযুক্ত কৰা হৈছিলে ডেপুটি প্ৰাইম মিনিষ্টাৰ ডেপুটি প্ৰেছিডেণ্ট সুধিছে এনচাৰটো চোৱা থাবো মেবেকি এইটো একচুৱেলি এমটো উচ্চাৰণ নকৰে বহুতে বেকি বুলি কয় মই তোমালোকক তেনেকৈ কৈছোঁ বৰ্তমান থাবো বেকি এতিয়া এক্সপ্লেনেশ্যনটো চাবা ডিউৰিং দি ইনগুৰেশ্যন চেৰেমনি থাবো বেকি ৱাজ sworn in as the first deputy president তেওঁক প্ৰথমজন ডেপুটি প্ৰেছিডেণ্ট হিচাপে তেওঁক নিযুক্ত কৰা হৈছিলে while Mr. de Klerk was sworn in as the second deputy president ছেকেণ্ডজনৰ নামো ইয়াত উল্লেখ কৰা হৈছে তেওঁ হৈছে মিষ্টাৰ ডে ক্লাৰ্ক according to মেণ্ডেলাৰ মতে what is the greatest wealth of his country তেওঁ দেশখনৰ আটাইতকৈ মহান যিটো সম্পত্তি সেইটো নেলছন মেণ্ডেলাৰ মতে কি সুধিছে তোমালোকক সেইটো হৈছে এনচাৰটো ইটছ পিপল সেই দেশখনৰ মানুহখিনিক আটাইতকৈ ডাঙৰ দেশখনৰ সম্পত্তি বুলি নেলছন মেণ্ডেলাই কৈছে মেণ্ডেলা বিলিভছ ডেট while South Africa is rich in minerals যদিও South Africa মিনাৰেলছত ধনী হয় and gems beneath its soil মাটিৰ তলত থকা যিখিনি মিনাৰেল বা জেমছবিলাক আছে তাত ধনী হয় its greatest and truest wealth is its people কিন্তু তেওঁলোকৰ মানে বা সেই দেশখনৰ আটাইতকৈ মহান সম্পত্তিখিনি হৈছে তাৰ মানুহখিনি ঠিক আছে 5 নম্বৰ কুৱেশ্যন হোৱাট ডিড নেলছন মেণ্ডেলা ডিফাইন দি ট্ৰু মিনিং অফ কাৰেজ নেলছন মেণ্ডেলাৰ মতে চাবা তুমি হাউ ডিড নেলছন মেণ্ডেলা ডিফাইন দি ট্ৰু মিনিং অফ কাৰেজ এই যে সাহসৰ যিটো প্ৰকৃত মিনিং অৰ্থ সেইটো নেলছন মেণ্ডেলাই কেনেকৈ ডিফাইন কৰিছিলে সুধিছে সেইটো এনচাৰটো হৈছে ট্ৰাইম্ফ অভাৰ ফিয়াৰ যিটো আমাৰ ভয় থাকে মানুহৰ প্ৰত্যেকৰে মনত সেই ভয়টোৰ ওপৰত যদি আমি জয় মানে ভয়টোক আমি হৰুৱাব পাৰোঁ মানে আমি যিকোনো ক্ষেত্ৰত ভয় নকৰোঁ আৰু তেনেকুৱা যদি দুঃসাহসিক হ'ব পাৰোঁ সেইটোকে একচুৱেলি কি কৈছে ট্ৰু মিনিং অফ কাৰেজ বুলি কৈছে মেণ্ডেলা লাৰ্ণ ডেট A brave man is not someone who does not feel afraid.
মেণ্ডেলাৰ মতে এজন মানুহ মানে সাহসী মানুহ এইজন নহয় যাৰ ভয় নালাগে, বাট ৰাডাৰ ছামৱান হু কনকুৱেৰ্ছ ডেট ফিয়াৰ। কিন্তু তাৰ পৰিৱৰ্তে তেওঁৰ ভয় লাগে কিন্তু নিজৰ ভয়টোক তেওঁ দমন কৰিব পাৰে। তেনেকুৱা মানুহজনক তেওঁ সাহসী বুলি কৈছে, ব্ৰেভ বা কাৰেজিয়াছ বুলি কৈছে। হোৱাট ডু দি ডেপথছ অফ অপাৰেশ্যন আল্টিমেটলি ক্ৰিয়েট একৰ্ডিং টু টেক্সট। টেক্সটৰ মতে ডেপথ অফ অপাৰেশ্যন, বুজি পাইছা? হোৱাট ডু দি ডেপথছ অফ অপাৰেশ্যন আল্টিমেটলি ক্ৰিয়েট একৰ্ডিং টু টেক্সটৰ মতে, আমাৰ কিতাপত যিটো পাঠ লিখা আছে তাৰ মতে ডেপথ অফ অপাৰেশ্যনে আল্টিমেটলি কি ক্ৰিয়েট কৰিব পাৰে সুধিছে, কি সৃষ্টি কৰিব পাৰে। ডেপথ অফ অপাৰেশ্যনে যেতিয়া তোমাক বহুত বেছি অপ্ৰেছ কৰা হয়, অপ্ৰেছ মানে শোষণ, বহুত বেছি শোষণ কৰা হয়, তেতিয়া কি হ'ব পাৰে? হাইট অফ কেৰেক্টাৰ, তোমাৰ হাইট অফ কেৰেক্টাৰটো ক্ৰিয়েট কৰিব পাৰে। কি কৈছে মেণ্ডেলাই? মেণ্ডেলা ৰিফ্লেক্টেড ডেট দি ডিকেডছ অফ unimaginable oppression and brutality in South Africa unintentionally produced patriots with extraordinary height of character. কি কৈছে? এই যে বহুত দশক ধৰি সাউথ আফ্ৰিকাৰ মানুহখিনিক বহুত মানে অকল্পনীয়ভাৱে শোষণ কৰি আছিল, সেই বস্তুটোৱে তেওঁলোকৰ কেৰেক্টাৰটো হাইলি কি কৰিছে? বিল্ড কৰিছে বা শেপ কৰিছে। বুজি পাইছা? এতিয়া নেক্সট কুৱেশ্যন চাবা। ইন লাইফ মেণ্ডেলা ষ্টেটছ ডেট এভৰি মেন হেজ টুইন অব্লিগেশ্যন। প্ৰত্যেক মানুহৰে জীৱনত দুটা অব্লিগেশ্যন মানে কি? দায়িত্ব থাকে। হোৱাট আৰ দে? এতিয়া সেই দায়িত্বকেইটা কি সুধিছে তোমাক? এক নম্বৰ হৈছে অব্লিগেশ্যন টু হিজ ফেমিলি এণ্ড টু হিজ কাউণ্ট্ৰি। তেওঁৰ নিজৰ পৰিয়ালৰ প্ৰতি আৰু দেশখনৰ প্ৰতি তেওঁৰ দায়িত্ব থাকে। এতিয়া কৈছে মেণ্ডেলা knows that every individual has a twin obligation, one to his family, parents, wife and children, and another to his people, community and country. Okay? Why are two national anthems sung on the day of the inauguration? ইনগুৰেশ্যনৰ দিনটোত যিদিনা ইনগুৰেশ্যন হৈছিলে সেই দিনটোত দুটা নেশ্যনেল এন্থেম ৰাষ্ট্ৰীয় সংগীত কিয় মানে গোৱা হৈছিলে? তোমাক সেইটো সুধিছে। বুজি পালা? এতিয়া সেইটোৰ এনচাৰটো চাবা। টু চিম্বলাইজ দি ইকুৱেলিটি অফ ব্লেকছ এণ্ড হোৱাইট। যিটো তাতে দুটা ধৰ্ম মানে একচুৱেলি ধৰ্ম নহয়, যিটো কালাৰৰ মানুহ আছিলে, এটা ক'লা কালাৰ, যাৰ স্কিনটো ক'লা হয়, আৰু এটা ৰেচ হৈছে যাৰ স্কিনটো বগা হয়। গতিকে তেওঁলোক যে সমান সেইটোৰ কাৰণে তোমাৰ কি কৰিছিলে? দুটা নেশ্যনেল এন্থেম গাইছিলে। লিখা আছে দ্য ছিংগিং অফ টু নেশ্যনেল এন্থেমছ, ওৱান বাই দি হোৱাইটছ এণ্ড ওৱান বাই দি ব্লেক, চিম্বলাইজ দি নিউ এৰা অফ ইকুৱেলিটি এণ্ড ইউনিটি ইন চাউথ আফ্ৰিকা। হু এক্কম্পেনিড নেলছন মেণ্ডেলা অন দি ডে অফ হিজ প্ৰেচিডেঞ্চিয়েল ইনগুৰেশ্যন। তেওঁৰ প্ৰেচিডেঞ্চিয়েল যিদিনা ইনগুৰেশ্যন হৈছিলে তেতিয়া নেলছন মেণ্ডেলাৰ লগত কোন গৈছিলে সুধিছে। এনচাৰটো হৈছে হিজ ডটাৰ জেনানী। তেওঁৰ ছোৱালী জেনানী তেওঁৰ প্ৰেচিডেঞ্চিয়েল ইনগুৰেশ্যনৰ দিনা লগত গৈছিলে। অন দি হিষ্টৰিক অটম ডে অফ দি ইনগুৰেশ্যন নেলছন মেণ্ডেলা ৱাজ এক্কম্পেনিড বাই হিজ ডটাৰ জেনানী। How many years did Nelson Mandela spend in prison for his fight against apartheid? এপাৰ্থেইডৰ এগেইনষ্টত যিটো ফাইট আছিলে নেলছন মেণ্ডেলাৰ, তাৰ কাৰণে তেওঁ কিমান বছৰ জেলত থাকিব লগা হৈছিলে? 27 years. Mandela spent 27 years in a prison cell fighting for the freedom and equality of his people before finally becoming president. তেওঁ ফাইনেলি প্ৰেচিডেণ্ট হোৱাৰ আগত 27 বছৰ তেওঁ জেলত থাকিব লগা হৈছিলে। কিয়? একমাত্ৰ তেওঁ এই যিটো যুদ্ধ কৰিছিলে এপাৰ্থেইডৰ এগেইনষ্টত, সেইটোৰ কাৰণে। বুজি পালা? নেক্সট কুৱেশ্যন। একৰ্ডিং টু মেণ্ডেলা এন অপ্ৰেছৰ হু টেক্স এৱে এনাডাৰ মেনছ ফ্ৰীডম ইজ এ প্ৰিজনাৰ অফ হোৱাট? মেণ্ডেলাৰ মতে এজন শোষক যিয়ে টেক্স এৱে এনাডাৰ মেনছ ফ্ৰীডম, আন এজন ব্যক্তিৰ স্বাধীনতা কাঢ়ি লৈ যায়, ইজ এ প্ৰিজনাৰ অফ হোৱাট? তেওঁ কিহৰ প্ৰিজনাৰ বুলি সুধিছে? বুজি পালা? হেট্ৰেড, প্ৰিজুডাইজ এণ্ড নেৰ' মাইণ্ডেডনেছৰ
তেওঁ প্ৰিজনাৰ বুলি কৈছে Mandela believed that the oppressor is not truly free as they are locked behind the bars of prejudice, hatred, and therefore must be liberated just like the oppressed. বুজি পালা মেণ্ডেলাই কৈছে মেণ্ডেলাই বিশ্বাস কৰিছিল যে অপ্ৰেছৰ ইজ নট ট্ৰুলি ফ্ৰী যোনে আনক শোষণ কৰে তেওঁ একচুৱেলি স্বাধীন নহয় বিকজ কিয় কাৰণে বুলি কৈছে এজ দে আৰ লকড বিহাইণ্ড দি বাৰ্ছ অফ প্ৰিজুডাইজ এণ্ড হেট্ৰেড তেওঁলোক ঘৃণা আৰু পক্ষপাতিতাৰ জালত বন্দী হৈ আছে বুলি কৈছে হা এণ্ড দেয়াৰফৰ মাষ্ট বি লিবাৰেটেড জাষ্ট লাইক দি অপ্ৰেছ যেনেকৈ শোষক যিখিনি শোষণ হৈ আছে শোষিতসকলক যেনেকৈ স্বাধীনতাৰ প্ৰয়োজন তেওঁলোককো এইখিনি এই ঘৃণা আৰু পক্ষপাতিতাৰ পৰা স্বাধীনতাৰ প্ৰয়োজন What specific date is referred to as an autumn day marking the beginning of democracy in South Africa? বুজি পাইছা What specific date is referred to as an autumn day কোনটো দিনক autumn day বুলি মানে কোৱা হৈছিলে marking the beginning of democracy in South Africa South Africa গণতন্ত্ৰৰ কোনটো autumn day বুলি ঘোষণা কৰা হৈছিলে 10 May 1994 explanation 10 May 1994 the historic inauguration took place on May 10 1994 which is referred to as an autumn day because South Africa is in the southern hemisphere আমাৰ নৰ্থাৰ্ণ যিটো হেমিস্ফিয়াৰ তাততো আমাৰ ইনে গৰম হৈ থাকে ন মে মাহত কিন্তু তাতে মে মাহত ঠাণ্ডা হয় কাৰণ তেওঁলোক কি হয় পৰে সাউথাৰ্ণ হেমিস্ফিয়াৰত পৰে How did Mandela's hunger for freedom fundamentally change his life মেণ্ডেলাৰ যিটো স্বাধীনতাৰ কাৰণে ভোক আছিল সেইটোৱে কেনেকৈ তেওঁৰ জীৱনটো সলাই পেলাইছিল সুধিছে It transformed him from a frightened young man into a bold one তেওঁ এটা ভয়াতুৰ সৰু ডেকা ল'ৰাৰ পৰা তেওঁ এজন দুঃসাহসিক ব্যক্তিলৈকে পৰিণত কৰিছিল His desire for freedom drove law-abiding attorney to become a rebel তেওঁ এটা ৰিবেলত পৰিণত হৈছিল যেতিয়া তেওঁ এনে প্ৰথমতে কি আছিল ল মানা মানুহ আছিল কিন্তু লাষ্টত তেওঁ আইন কানুন নামানি এটা ৰিবেল হৈছিল and transformed a frightened young man into a bold fearless leader এজন সাহসী লিডাৰত তেওঁ পৰিণত হৈছিল What is the title of Nelson Mandela's autobiography Nelson Mandela যিখন autobiography আছিল সেইখনৰ নাম কি সুধিছে A Long Walk to Freedom A Long Walk to Freedom খন আছিল Nelson Mandela's autobiography The chapter studied in the syllabus is an excerpt taken directly from Mandela's autobiography titled Long Walk to Freedom আমি যেটো পাঠ পঢ়ি আছো এটো এই Long Walk to Freedom বুলি যিখন তেওঁ আত্মজীৱনী লিখিছিল তাৰ এটা অংশ হয় বুজি পালা ডাইৰেক্ট তাৰ পৰা এটো উঠাই লোৱা হৈছে The next question What does the word emancipation mean in the context of this chapter এই চেপ্টাৰটোৰ সন্দৰ্ভত emancipation শব্দটোৰ মিনিং কি এনসাৰটো হৈছে freedom from restriction সিগিলা বান্ধন আছে বান্ধনৰ পৰা মুক্তি এটুকে emancipation শব্দটোৰ পৰা বুজোৱা হৈছে in the context of South Africa's liberation emancipation refers to the long awaited freedom from the severe political and social restriction of apartheid বুজি পালা in context of South Africa's liberation South Africa যেটো স্বাধীনতাৰ সন্দৰ্ভত emancipation to refer কৰিছে কি long awaited freedom দীৰ্ঘদিনীয়া স্বাধীনতা এই তেওঁলোকে এটো ৰিপ্ৰেজেন্ট কৰিছে from severe political and social restrictions of apartheid বুজি পালা হ'ব বাৰু আজিলৈকে এইখিনি থ্যাংক ইউ